অহা 5 বছৰত সাংঘাতিক লাভ দিব পৰা অভ্যাসবোৰ। আমাৰ অভ্যাসবোৰৰ ভিতৰত কিছুমান এনে অভ্যাস আছে যিবোৰে আমাৰ জীৱনটো আগতকৈ ভাল কৰি তোলে। আপুনি এনে অভ্যাস যদি চলাই ৰাখে তেনেহ'লে অহা 5 বছৰত এইবোৰে আপোনাক সাংঘাতিক লাভ দিব আৰু জীৱনটো ভাল কৰি ৰাখিব। চাওঁ আহক এই অভ্যাসবোৰ কি কি। ভৱিষ্যতৰ বাবে পৰিকল্পনা। ভৱিষ্যতৰ বাবে পৰিকল্পনা থাকিলেহে ভৱিষ্যতটো বেছি ভাল হোৱাৰ সম্ভাৱনা বেছি হ'ব। দীৰ্ঘদিনৰ বাবে চিন্তা কৰিলেহে আপুনি কিছুমান কষ্টকৰ, মন নোযোৱা কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ কাম কৰিব, নহ'লে নকৰে। দীৰ্ঘদিনৰ বাবে কৰা চিন্তা আপোনাৰ বাবে এক ছুপাৰ পাৱাৰ। যিসকলৰ দীৰ্ঘদিনৰ বাবে কোনো পৰিকল্পনা নাই তেওঁলোকে কষ্ট নকৰে, একো কাম কৰিবলৈ মটিভেশ্যন নাপায় আৰু তেওঁলোকৰ জীৱনত সময়ৰ লগত নিজে নিজে হোৱা সাল সলনি বাদে আন একো নাথাকে। কিন্তু এনে নিজে নিজে হোৱা সাল সলনিবোৰ তেওঁলোকে বিচৰা মতে কিন্তু নহয়। নিজৰ ওপৰত ইনভেষ্টমেণ্ট কেনেদৰে নিজৰ ওপৰত ইনভেষ্টমেণ্ট কৰিব। নতুন নতুন প্ৰয়োজনীয় স্কিলবোৰ শিকি আপুনি নিজৰ ওপৰত ইনভেষ্টমেণ্ট কৰিব পাৰে। নিজৰ আৰু কেৰিয়াৰৰ বাবে প্ৰয়োজনীয় কিতাপ পঢ়া, ট্ৰেইনিং লোৱা, প্ৰগ্ৰামত অংশগ্ৰহণ কৰা, ছেমিনাৰলৈ যোৱা ইত্যাদি হ'ল নিজৰ ওপৰত কৰা ইনভেষ্টমেণ্ট। নিজৰ ওপৰত ইনভেষ্টমেণ্ট কৰা মানে নিজৰ উপাৰ্জনৰ এক অংশ নিজৰ উন্নতিৰ বাবে খৰচ কৰা। হয়তো কিবা সম্পদ গোটাবলৈ, কিবা শিকিবলৈ বা নিজৰ কামত অহা কামৰ বাবে খৰচ কৰা। আপুনি নিজৰ ওপৰত ইনভেষ্টমেণ্ট কৰিলে আনৰ বাবে মূল্যৱান কিবা এটা সৃষ্টি কৰিব পাৰিব আৰু লগতে নিজৰ জীৱনটো আগতকৈ ভাল কৰি তুলিব পাৰিব। এনে ইনভেষ্টমেণ্টবোৰে কম সময়ত আৰু দীৰ্ঘদিনৰ বাবেও দুয়োটা ক্ষেত্ৰতে আপোনাক কিছুমান ভাল ফলাফল দিব আৰু বিচৰা ধৰণৰ জীৱন এটা সৃষ্টি কৰিবলৈ সহায় কৰিব। পঢ়া কামটোৱে আপোনাক আগতকৈ স্মাৰ্ট কৰি তোলে। আপুনি বিভিন্ন কথা জানিব পাৰে, বুজি পায়। তাৰ কিছুমান কথাই আপোনাৰ জীৱনটো সলাই পেলাব পাৰে। ই মগজুৰ কাৰণে এক এক্সাৰচাইজ। আপুনি নিজে এক্সপেৰিমেণ্ট নকৰাকৈও আনৰ কিতাপৰ পৰাই এনে বহু কথা এমাহতে শিকিব পাৰে যিবোৰ শিকিবলৈ আপোনাক নিজে কেইবাবছৰো লাগিলহেঁতেন। পঢ়া কামটোৱে আপোনাৰ ষ্ট্ৰেছ কমাব পাৰে, আপোনাৰ ফ'কাছ বঢ়াব পাৰে, জীৱনটো উন্নীত কৰিবলৈ নানা ধৰণৰ সঁজুলি ই যোগান ধৰিব পাৰে। ছাইড হাছল। চাকৰি কৰি থাকিলে বা ব্যৱসায় কৰি থাকিলেও আপুনি অলপ অতিৰিক্ত সময়ত যেনে অফিচ ছুটিৰ পিছত বা আন আজৰি সময়ত নিজে ভাল পোৱা কৰিব বিচৰা কিছুমান কাম কৰিব পাৰে যাক ছাইড হাছল বুলি কয়। ছাইড হাছল হিচাপে আপুনি নিজে ভাল পোৱা কিছুমান কাম কৰে। এই ছাইড হাছলটোৱে 5 বছৰৰ পিছত এদিন আপোনাৰ প্ৰধান কাম হৈ পৰিব পাৰে আৰু আপোনাৰ চাকৰি বা ব্যৱসায়তকৈ বহুত বেছি টকা পইচা ঘটাটো ই সহায় কৰিব পাৰে। কিতাপ লিখা, ব্লগিং, ভিডিঅ' বনোৱা, নতুন স্কিল শিকা, অনলাইন বিজনেছ এটা আৰম্ভ কৰা, কিবা ডিজাইন কৰা আদি নানা ধৰণৰ কাম আপোনাৰ ছাইড হাছল হ'ব পাৰে। এই পেশ্যন প্ৰজেক্টবোৰে ছাইড হাছল হিচাপে কাম কৰাৰ লগতে আপোনাৰ দৈনন্দিন জীৱনৰ চাকৰিৰ পৰা যি ষ্ট্ৰেছ হয় সেয়াও নোহোৱা কৰাত আপোনাক সহায় কৰিব। এক্সাৰচাইজ। আপুনি যদি আজিৰ পৰা এক্সাৰচাইজ কৰা আৰম্ভ কৰে তেতিয়া ই আপোনাক অহা 5 বছৰত সাংঘাতিক ভাল ফলাফল দিব। ই আপোনাক শাৰীৰিক আৰু মানসিকভাৱে বহুত ধৰণে সহায় কৰিব। ই বাৰ্ধক্যক আঁতৰাই ৰাখিব। যিমানে বয়স হৈ যায় সিমানে আমাৰ শৰীৰটো আৰু ভিতৰৰ অংগ প্ৰত্যংগবোৰ ঢিলা হৈ আহে, এইবোৰৰ কাম কমি আহে, এফিচিয়েঞ্চি কমি আহে। যদি আপুনি এক্সাৰচাইজ নকৰে ই বেছি স্পীডত হ'ব আৰু যদি এক্সাৰচাইজ নিয়মীয়াকৈ কৰে তেনেহ'লে এই প্ৰক্ৰিয়াটো লাহে লাহে হ'ব। তেনেদৰে স্মৃতিশক্তি কমা, কথা পাহৰি যোৱা বা আন মগজুৰ বা মনৰ বেমাৰবোৰৰ ক্ষেত্ৰতো একেই কথা। এক্সাৰচাইজে এই সমস্যাবোৰ অহা পলম কৰিব পাৰে আৰু এইবোৰৰ গতি কম কৰিব পাৰে। এক্সাৰচাইজে ষ্ট্ৰেছ আৰু ডিপ্ৰেশ্যন কম কৰাটো আপোনাক সহায় কৰিব।